নরসিংহ পাতক ঠাই বিশেষে মিঠা নিম বুলিও জনা যায়। সৰু সৰু সেউজীয়া সুগন্ধিযুক্ত এই পাতৰ অনন্য সোৱাদ আৰু সুগন্ধিৰ বাবেও জনাজাত। বিশেষকৈ দক্ষিণ এছিয়াৰ খাদ্য তালিকাত এই পাত অধিক জনপ্ৰিয়। নৰসিংহ পাতে খাদ্যৰ সোৱাদ বৃদ্ধি কৰাই নহয় স্বাস্থ্যৰ বাবেও ই অতি উপকাৰী। এই পাতত ভিটামিন, খনিজ পদাৰ্থ আৰু এণ্টি অক্সিডেণ্টৰ দৰে প্ৰয়োজনীয় এনে কিছুমান পুষ্টিকৰ উপাদান থাকে যিবোৰে হাড় দাঁত আৰু পেশীৰ বৃদ্ধিৰ বাবে অতি গুৰুত্বপূৰ্ণ। দৈনিক নৰসিংহ পাত খোৱাৰ স্বাস্থ্যজনিত কি কি উপকাৰিতা আছে জানো আহক আজি প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইলৰ জৰিয়তে। ওজন নিয়ন্ত্ৰণত সহায়ক। নৰসিংহ পাতত পৰ্যাপ্ত পৰিমাণৰ আ থাকে যিয়ে ওজন নিয়ন্ত্ৰণত সহায় কৰে। ই পাতে আমাৰ পাচনতন্ত্ৰ সুস্থ কৰি ৰাখে আৰু কোষ্ঠকাঠিন্যৰ দৰে সমস্যা দূৰ কৰিব পাৰে। গতিকে এই পাত দৈনিক সেৱন কৰিলে শৰীৰৰ ওজন নিয়ন্ত্ৰণত থাকিব। ডায়েবেটিছ নিয়ন্ত্ৰণ কৰে। নৰসিংহ পাতৰ এনে কিছুমান গুণ আছে যিয়ে তেজত চুগাৰ নিয়ন্ত্ৰণ ৰখাৰ উপৰি শৰ্কৰা মাত্ৰা হ্ৰাস কৰাত সহায় কৰিব পাৰে। ডায়েবেটিছ ৰোগীয়ে প্ৰতিদিনে পোৱা 5-6টাকৈ নৰসিংহ পাত খালী পেটত খোৱাটো অতি উপকাৰী বুলি গণ্য কৰা হয়। হজম শক্তি উন্নত কৰে। নৰসিংহ পাতত আঁহ আৰু অন্যান্য পুষ্টিকৰ উপাদান থাকে যিবোৰে হজম শক্তি উন্নত কৰিব পাৰে কাৰণ ইয়াত থকা ফাইবাৰে কোষ্ঠকাঠিন্য প্ৰতিৰোধ কৰাত সহায় কৰে আৰু পেট পৰিষ্কাৰ কৰি ৰাখে। নৰসিংহ পাতত থকা অন্যান্য পুষ্টিকৰ উপাদান যেনে ভিটামিন চি, ভিটামিন এ আদিয়ে পাচনতন্ত্ৰ সুস্থ কৰি ৰখাত সহায় কৰে। ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে। এণ্টি অক্সিডেণ্টৰ উপৰি নৰসিংহ পাতৰ অন্যান্য পুষ্টিকৰ উপাদান পোৱা যায় যিবোৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰিব পাৰে। ইয়াৰ ভিতৰত ভিটামিন চি, ভিটামিন এ আৰু জিংক আদি উল্লেখযোগ্য। ভিটামিন চি হৈছে এক শক্তিশালী এণ্টি অক্সিডেণ্ট যিয়ে ৰোগ প্ৰতিৰোধৰ ক্ষমতা, কোষৰ কাৰ্যক্ষমতা বৃদ্ধি কৰাত সহায় কৰিব পাৰে। ভিটামিন এ আৰু জিংকে গুৰুত্বপূৰ্ণ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে। ইয়াৰ উপৰি ই পাতত যথেষ্ট পৰিমাণে অন্যান্য পুষ্টিকৰ উপাদান পোৱা যায়। সেয়েহে আপুনি যদি এনেধৰণৰ সমস্যাত সন্মুখীন হৈ আছে তেন্তে আপুনি দৈনিক খাদ্য তালিকাত নৰসিংহ পাত অন্তৰ্ভুক্ত কৰক আৰু সুস্থ হৈ থাকক। ধন্যবাদ। সবিশেষ স্বাস্থ্য সম্পৰ্কীয় বিষয়বস্তু জানিবৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ লাইফষ্টাইল।